মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এইখন হৈছে 2022 চনৰ ক্লাছ 10ৰ হাফ ইয়াৰলি এক্সামৰ ইংলিছৰ কুৱেশ্যন পেপাৰ। সময় দিছিলে 2 ঘণ্টা আৰু এইখন হৈছে 45 মাৰ্কৰ, মানে 50ৰ পৰীক্ষা আছিলে, 45 মাৰ্কৰ এইখন পেপাৰখন। 1 নম্বৰত দিছিলে হোৱাই ৱেৰ 2 নেশ্যনেল এনথেমছ ছাং। ইয়াত দিছিলে 2 নম্বৰ। যদিহে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা, তেতিয়া মই দিয়া ভিডিঅ'ৰ নটিফিকেশ্যন তোমালোকে পোনপ্ৰথমে পাব। নম্বৰ তাৰপিছত সুধিছিল মেনশ্যন 2 থিংছ ডেট হিউমেনছ ডু এণ্ড এনিমেলছ ডণ্ট। ইয়াতে 2 নম্বৰ দিছিল। 3 নম্বৰ দিছিল হোৱাই ডাজ দ্য অথৰ কল কুৰ্গ এ পিচ অফ হেভেন ডেট মাষ্ট হেভ ড্ৰিফটেড ফ্ৰম দ্য কিংডম অফ গড। ইয়াত তোমালোকক 3 নম্বৰ দিছিল। এনেকুৱা ধৰণৰ কুৱেশ্যন তোমালোকৰ আহিছিলে। কুৱেশ্যন আনচাৰখিনি আমি কৰি দিম, এই চেনেলটোতে আপলোড কৰিম, তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা। আৰু কুৱেশ্যন পেপাৰখনৰ যদি PDF-টো তোমালোকক লাগে তোমালোকে আমাক হোৱাটছআপ, ফেচবুক, টেলিগ্ৰাম আদিত মেছেজ কৰিব পাৰা। মেছেজ কৰিলে আমি তোমালোকক এইখন দি দিম। তোমালোকে ফেচবুকতো বা হোৱাটছআপতো বা ইনষ্টাগ্ৰাম যি ইউজ কৰা তোমালোকে আমাক মেছেজ কৰিবা। ইনষ্টাগ্ৰামত বা টেলিগ্ৰামত যদি মেছেজ কৰা আমাক সুধিবই নালাগে, তাত তোমালোকে ডাইৰেক্ট তাৰ পৰাই তোমালোকে ডাউনলোড কৰি ল'ব পাৰিবা। টেলিগ্ৰামতো বহুকেইখন কুৱেশ্যন পেপাৰৰ PDF আপলোড কৰা আছে, তোমালোকে টেলিগ্ৰামৰ ওপৰতো জইন হৈ ল'ব পাৰা। আৰু এইখন হৈছে 45 মাৰ্কৰ কুৱেশ্যন পেপাৰ। ইয়াত কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছিল তোমালোকে চাবা, ইয়াৰ পৰা বহুতো কুৱেশ্যন কমন আহিব। মেট্ৰিক পৰীক্ষাতো এই কুৱেশ্যনকেইটা মেট্ৰিক পৰীক্ষাৰ বাবেও অতি প্ৰয়োজনীয়, তোমালোকে চাব পাৰিবা কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছিল। গোটেইকেইটা কুৱেশ্যন এনচাৰ তোমালোকে চাবা আৰু তোমালোকে এই নাম্বাৰটোত হোৱাটছআপ মেছেজ কৰিলে PDF-টো আমি তোমালোকক দি দিম। নাম্বাৰটি হৈছে 9954174571। নাম্বাৰটোত হোৱাটছআপ মেছেজ কৰিবা, আমি তোমালোকক PDF-টো দি দিম। আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'বা, কাৰণ উত্তৰখিনি আমি এইটো চেনেলতে আপলোড কৰিম। অহাকালিলৈকে উত্তৰখিনি আপলোড কৰা হ'ব, গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিবা, বা বিচাৰি নাপালে কমেণ্ট কৰি সুধিবা, আমি ভিডিঅ'ৰ লিংকটো দি দিম। আৰু আগৰ ভিডিঅ'বিলাক চাবা, বহুকেইখন কুৱেশ্যন পেপাৰৰ উত্তৰ আমি কৰি দিছোঁ ইতিমধ্যে। সেই ভিডিঅ'সমূহ তোমালোকে চাবা, তাৰ পৰা বহুতো কুৱেশ্যন কমন আহিব। অকল যে হাফ ইয়াৰলিৰ কাৰণে এইকেইটা ইম্পৰ্টেণ্ট তেনেকুৱা নহয়, বছৰেকীয়া পৰীক্ষাৰ কাৰণেও এইকেইটা ইম্পৰ্টেণ্ট, বা মেট্ৰিক পৰীক্ষাৰ কাৰণেও এই কুৱেশ্যনকেইটা অতি ইম্পৰ্টেণ্ট। ইয়াৰ পৰা বহুতো কুৱেশ্যন কমন আহিব পাৰে, গতিকে গোটেইকেইটা কুৱেশ্যন এনচাৰ তোমালোকে ভালদৰে চাই মনত ৰাখিবলৈ চেষ্টা কৰিবা।